ৰাজ্যত অব্যাহত আছে হাতী মানুহৰ সংঘাত। বিষ্ণিত বন্যহস্তীৰ আক্ৰমণত নিহত এজন কৃষক। বিষ্ণিৰ মানস ৰাষ্ট্ৰীয় সীমান্তৱৰ্তী ফৰ্মাইচালিত বন্যহস্তীৰ আক্ৰমণত নিহত হয় গুলজাৰ হুছেইন নামৰ এজন কৃষক। মানস ৰাষ্ট্ৰীয় উদ্যানৰ কাষত এৰাল দিয়া গৰু আনিবলৈ যাওঁতেই বন্যহস্তীৰ আক্ৰমণত নিহত হয় কৃষকজন। আন তিনিজন কৃষকৰ সৈতে গৰু চৰাবলৈ গৈছিল নিহত গুলজাৰ হুছেইন। হাতীৰ আক্ৰমণৰ পৰা আন তিনিজন কৃষক কথমপি পলাই সাৰিবলৈ সক্ষম হয়। ঘটনাটো এই পাকালি আছে, হাইৰোড আছে, এই হাইৰোডৰ পৰা অলপ 10-15 হাতমান ভিতৰতে শ্বৰ্ট লাইন আছে আৰু কি, ৰাস্তাৰ কাষতে শ্বৰ্ট লাইন আছে। সেই ৰাস্তাৰ অলপ 10-15 হাত ভিতৰত যাওঁতে সিও আছে ময়ো আছোঁ, পূবফালে শব্দ পালোঁ। শব্দ পাই আমি ঘূৰি আহিলোঁ আৰু কি, মই দাউৰালোঁ, সিও দাউৰাইছে, কিন্তু দাউৰাৰ তাক পিছফালৰ পৰা ধৰি পেলাইছে। মইতো আগতে আহি লাইনত পালোঁ, তাৰপাছত ফোন কৰি দিলোঁ আৰু ঘৰতে ফোন দিছোঁ যে তুমি মানুহ চানুহ লৈ আহতো। পাছত ইমান ল'ৰাবিলাক গ'ল আৰু মানুহ গ'ল যে জেগাতে সি যে ভৰি দিয়া গুৰিয়েই গৈছে, গুৰিয়ে যাওঁতে একদম দুমৰি পেলাইছে মানুহটো, জংঘল টংঘলতে ঢাকি পেলাইছে আৰু কি। তারপরে উঠেই আনা হয়েছে মানুষটা আর কি, গরু আনবা গেছে, হাতিয়ে ঘুরেছে আর কি, এটা এই একটাই থাকে, তাতে হদাই আছে, এটা আর এটিও আছে, তাতে এটিও আছে। ঘর বাড়ি তো বহুত ভাঙি আছে, ঘর বাড়ি ভাঙারও আপনার এই যে রাঙ্গিজোড়া এরিয়ার ভিতর 20-25টা ঘর ভাঙি থুয়ে আছে, এইফালে নতুন মাটি ভাঙাই আছে, আমার এই যে এই গাঁওতে ভাঙাই আছে, এই পূবফালে সদায় আহি আছে। ফেন্সিং ভাল নহয় আর কি, কমজুরি দিছে, কথাটা বোঝা নাই, লাল নাই কবা গেলে, খালি এই নদীর কিনারে দিয়ে আহে, ইফালে দিয়ে আহে, সবফালে আহে, কোনোফালে হেৰি নাই, খালি এইখানে অলপ জায়গা আর কি, অলপ জায়গা দিছে আর কি, আর বাকি এনে খালি আছে। Bureau Report, Any Bharat 24. অত্যাধুনিক চিকিৎসা পদ্ধতি আৰু কাৰিকৰী কৌশলেৰে সমৃদ্ধ হৈ ৰাজ্যৰ সেৱাত মুকলি হ'ল জে এন এছ এম পলিক্লিনিক কাম ডায়েগনষ্টিক চেণ্টাৰ এণ্ড মাল্টি স্পেচিয়েলিটি হস্পিটেল। পেৰামেডিকেল প্ৰশিক্ষণৰ ব্যৱস্থাও উপলব্ধ। আমাৰ ঠিকনা ৱাৰ্ড নম্বৰ 4, কৰিম চক, মঙলদৈ, দৰং, অসম। ফোন নম্বৰ 6001887100 আৰু 6003048093।